হেল্ল' ফ্ৰেণ্ডছ, মই আজি আপোনালোকক দেখুৱাম মোৰ মাটিত হোৱা কেইডালমান গছ। এয়া চাওক, মোৰ হেবিস্কাছৰ গছ, মানে জবা ফুলৰ গছ, আৰু এয়া বহুত ফুল ওলাই আহিছে। কেনেকৈ ধুনীয়াকৈ ফুলিছে। এয়া এই গছডাল মই এইবাৰ প্ৰুনিং কৰিছিলোঁ, আৰু গছডাল যিমান ওখ হৈছে ইমানমান ওখ হৈ গৈছে, আৰু তাৰ আধাকৈ মই আধাখিনিমান মই কাটি দিছিলোঁ। তাৰপিছত ই ডাঙৰ হৈ গ'ল এতিয়া গছডাল। এতিয়া মই আপোনালোকক সম্পূৰ্ণ গছডাল দেখুৱাম। এয়া সম্পূৰ্ণ গছডাল বহুত ডাঙৰ হৈ গৈছে, আৰু তেনেকৈ ফুলিছেও। ইয়াৰ প্ৰায় প্ৰতিটো ঠালতে ফুল ওলাই আহিছে, আৰু দৈনিকী ফুলি থাকে। এয়া চাওক, প্ৰতিটো ঠালতে ফুল ওলাই আহিছে। আজি বতৰ বহুত ডাৱৰীয়া, সেইকাৰণে অলপ আন্ধাৰ আন্ধাৰ হৈ গৈছে। তেনেকৈ এয়া মোৰ জেচমিনৰ গছ, যিটো খৰিকাজাই বুলি কয় অসমীয়াত। এই খৰিকাজাই ফুলখিনি মোৰ এইবাৰ ফুলি গৈছে, আৰু মই তাৰ ঠালবিলাক কাটি দিলোঁ, আৰু নতুনকৈ ঠাল ওলাই আহিবলৈ। এনেকুৱাবিলাকৰ পৰা নতুনকৈ ঠাল ওলাই আহিব, আৰু তেনেকৈ এইডালো বেল ওলাই আহিছে, এইডাল লতা নিচিনা হৈ যায়। যদি ইয়াক মই চাং দি দিওঁ তেতিয়াহ'লে ই চাঙতো হৈ ল'ব। এনেকৈ ধুনীয়া হৈ গৈছে। আৰু এডাল গছ মই আপোনালোকক দেখুৱাওঁ। এয়া মোৰ পানী তগৰৰ গছ, ধুনীয়াকৈ গ্ৰ' হৈছে মাটিত। এতিয়া ফুলিও আছে দুই এটাকৈ। কিন্তু এইবাৰ বহুত বৰষুণ হৈ আছে অসমত। প্ৰায় 1.5-2 মাহ বৰষুণ হৈ থকাৰ কাৰণে এইবাৰ মোৰ মাটিত হোৱা ফুলৰ গছখিনি ইমানকৈ ফুলা নাই। অলপ শুকান থাকোঁতে ফুলিলে, যেতিয়া পানী কম আছিল তেতিয়াই ফুলিলে। বহুত পানী বৰষুণ হোৱাতে ই ফুলিবলৈ কমাই দিলে। তেনেকৈ আৰু সেয়া মোৰ বৰাহুৱাদাৰ গছ। মই আপোনালোকক বৰাহুৱাদাৰ ফুল দেখুৱাম বাৰু। এয়া তলত ফুলে, বৰাহুৱাদাৰ ফুলটো তলত ফুলে। এয়া চাওক, এয়া বৰাহুৱাদাৰ ফুল। একদম ৰাতিপুৱা আছে কাৰণে ফুলটো মেল খোৱা নাই। এনেকৈ ইয়াৰ কলিবিলাক ওলায়, আৰু ধুনীয়া ফুল হয়। দেখিবলৈ বহুত ধুনীয়া, কিন্তু তলত হৈ যায়। আৰু এয়া হৈছে মোৰ মান ধনিয়াৰ, এইবিলাক মান ধনিয়া। এয়া সকলো মান ধনিয়া, আৰু ইয়াৰ পদিনাও আছে ইয়াতে। এইখিনি পদিনাও হয়, আৰু বাকী ইয়াত যিমান আছে মান ধনিয়াই আছে। আমি নগা ধনিয়া বুলিও কওঁ ইয়াক। এইবিলাক সকলো মান ধনিয়াই। আৰু এইখিনি মোৰ মধুসোলেঙৰ গছ। এইবাৰ আমি বহুত খালোঁ ইয়াৰ পৰা মধুসোলেং। ইয়াৰ সোৱাদ টেঙা হয়, আৰু খাবলৈ বহুত ভাল, মাছৰ লগত খাবলৈ বহুত ভাল। এইখিনি মধুসোলেঙত মই এনেকৈ ৰাখি থৈ দিলোঁ। এনেকৈ ৰাখি থৈ দিলোঁ। আৰু এয়া কথনা ফুলৰ গছ। এইডালো এইবাৰ ফুলি গ'ল, ফলো আহি গ'ল, আৰু এইবিলাক কলি ওলাই আহিছে। এনেকৈ কলি ওলাই আহিছে। আৰু এয়া নৰসিংহৰ গছ, লগতে এয়া ভেদাইলতাৰো গছ হয়। এনেকৈ ধুনীয়াকৈ হৈছে। আৰু এয়া আপোনালোকে নিশ্চয় চিনি পাইছে, এয়া চিৰতাৰ গছ হয়। এনেকৈ মই ৰাখি থৈ দিলোঁ, আৰু লগতে সেইবিলাক সৰু সৰু নৰসিংহৰ গছ হয়। এনেকৈ সকলোবিলাক আছে ইয়াতে। এইখিনি এনেকৈ মই ৰাখিলোঁ। আৰু মই কেইডালমান গছ আপোনালোকক দেখুৱাওঁ। এয়া লতা কৰবী হয়, একদম লতাটো নহয়, এই জপহা টাইপৰ যিটো হয়, হালধীয়া হালধীয়া ফুলে, সেইটো গছ হয় এয়া। আৰু এয়া মোৰ ইলাচি গছ হয়। যোৱাবাৰ মই কাটি দিছিলোঁ সকলোখিনি ইলাচি গছ। এইবাৰ এইখিনিমানলৈকে হৈছে। যোৱাবাৰ ফুলিলে,
কিন্তু ফল নহ'ল, সেইকাৰণে গছবিলাক বেয়া হ'ল। তাৰপিছত মই কাটি দিলোঁ। এইবাৰ কি হয় চাওঁ। ইয়াৰ লগতে এয়া ভেদাইলতাও উঠিছে আৰু এয়া গোলাপো হৈছে, কিন্তু ইমান ভাল হোৱা নাই গোলাপডাল, কাৰণ তলটো ছাঁ পৰি থাকে, সেইকাৰণে তেনেকৈ ভাল হোৱা নাই। আৰু এইখিনি মই বৰাহুৱাদা বুলি ক'লোঁ আপোনালোকক চাগে। এয়া নৰসিংহৰ গছে হয়। এয়া এইডাল মোৰ নৰসিংহৰ গছ, এডাল অলপ ডাঙৰ হৈছে। আৰু ইয়াতে নাৰ্জী ফুলো আছে। নাৰ্জী ফুলখিনি মই এনেকৈ ৰাখিলোঁ। যোৱাবাৰ ইয়াতে এডাল গছ আছিলে, সেই গছডালৰ পৰা এইবিলাক গজিলে, গছডালৰ গুটি পৰি এইবিলাক গজিলে। এইবাৰ এইখিনি আৰু নতুনকৈ প্ৰুনিং কৰি ল'ব লাগিব, কিন্তু কেনেকুৱা ফুল হয় মই ধৰিব পৰা নাই এতিয়া। এনেকৈ মই এইখিনি ৰাখিলোঁ। মই তেনেকৈ বিশেষ ফুলৰ গছ মাটিত লগাব পৰা নাই। এতিয়া গোলাপৰ গছ এনেকুৱা লগাব পৰা নাই ভালকৈ, কাৰণ মাটিখিনি অলপ মানে চাপৰ হয়, সেইকাৰণে ইয়াত কেতিয়াবা বৰষুণৰ পানী জমা হৈ যায়। সেইকাৰণে ইয়াত মই তেনেকৈ ফুলৰ গছ লগোৱা নাই, অন্য ফুলৰ গছ লগোৱা নাই। এনেকৈ এইখিনিয়ে ইয়াত মই ৰাখি থৈছোঁ। ফ্ৰেণ্ডছ, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। নেক্সট ভিডিঅ'লৈকে বাই।